আজি মই আমাৰ সুইডিশ বিউটি কমপ্লেক্স প্লাছৰ বিষয়ে ক'বলৈ ওলাইছোঁ। এইটো এটা এণ্টি অক্সিডেণ্ট হয়, ইয়াত বিলবেৰী এক্সট্ৰেক্ট আছে আৰু এষ্ট্ৰাজেন্থিন আছে। এষ্ট্ৰাজেন্থিনটো খুব ষ্ট্ৰং এণ্টি অক্সিডেণ্ট হয়। সুইডিশ বিউটি কমপ্লেক্স প্লাছ যোনে খায়, আপোনালোকে এক নম্বৰ কথা, আপোনালোকৰ এণ্ডুৰেঞ্চটো বহুত বাঢ়ি যায়, ফেটিকটো নাইকিয়া হৈ যায়। এট দ্য ছেম টাইম আপোনাৰ ৰোগ প্ৰতিৰোধৰ যিটো ক্ষমতা আছে সেইটো ই বঢ়াই দিয়ে আৰু স্কিনৰ ষ্ট্ৰাকচাৰ ভাল কৰি দিয়ে। ভিতৰৰ পৰা আপোনাক বহুতো ৰোগৰ পৰা ই আপোনাক বচাই ৰাখে। এক কথাত ক'বলৈ গ'লে, আপুনি যদি সুইডিশ বিউটি কমপ্লেক্স প্লাছ আপোনাৰ ডায়েটত সংযোজন কৰে, ব্ৰেকফাষ্টৰ লগত খাব পাৰে, তেতিয়াহ'লে ভিতৰৰ পৰা আপুনি বহুত ইয়ং আৰু এনাৰ্জেটিক ফিল কৰিব। সুইডিশ বিউটি কমপ্লেক্স প্লাছৰ যিটো ড'জ আছে, সেইটো 1 কেপচুল পাৰ ডে। আপুনি এটা কেপচুল লৈ যদি আপোনাৰ জলপানৰ লগত বা মৰ্ণিং ব্ৰেকফাষ্টৰ লগত সংযোজন কৰে, সেইটোৱেই আপোনাৰ বহুত কামত দিব।